প্ৰিয় দৰ্শক, এই ভিডিঅ'টিত মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম প্ৰফেচাৰ অফ প্ৰেক্টিছৰ বিষয়ে। প্ৰফেচাৰ অফ প্ৰেক্টিছ অনুসৰি যিকোনো এক্সপাৰ্ট যিকোনো ফিল্ডৰ পৰা আহি একাডেমিক কেৰিয়াৰ নথকাকৈ প্ৰফেচাৰ হ'ব পাৰিব। আৰম্ভণিত এবছৰলৈ পাৰিব আৰু পিছলৈ তেওঁলোকৰ মেক্সিমাম 4 বছৰলৈ প্ৰফেচাৰ হৈ থাকিব পাৰিব। আৰু এইটো পাৰ্ট টাইম হ'ব পাৰে, ফুল টাইম হ'ব পাৰে আৰু অনাৰেৰী হ'ব পাৰে। গতিকে ইয়াৰ বিষয়ে মই সবিশেষ জনাম। গাইডলাইন ফৰ এংগেজিং প্ৰফেচাৰ অফ প্ৰেক্টিছ ইন ইউনিভাৰ্চিটিজ এণ্ড কলেজেছ, এইটো হৈছে গাইডলাইন UGC অনা। ইয়াত কি আছে মই পঢ়ি যাম আৰু ব্যাখ্যা কৰি যাম। দ্য নেশ্যনেল পলিচি 2020, দ্য নেশ্যনেল এডুকেশ্যন পলিচি মানে নতুন শিক্ষা নীতি। নতুন শিক্ষা নীতিয়ে উচ্চ শিক্ষাত বিভিন্ন ধৰণৰ চেঞ্জ আনিবলৈ বিচাৰিছিল। বিশেষকৈ ইয়াত থিয়ৰিটিকেল যিটো আমাৰ পৰম্পৰা শিক্ষাৰ ক্ষেত্ৰত তাক গুচাই আমাৰ প্ৰেক্টিকেল বা গ্ৰাউণ্ড লেভেলত কেনেকৈ শিক্ষাই মানুহক ট্ৰান্সফৰ্ম কৰিব পাৰে তাৰ বাবে চেঞ্জ আনিবলৈ এই প্ৰচেষ্টাটো লোৱা হৈছে। ইয়াৰ বাবে ইণ্ডাষ্ট্ৰীৰ সহায় লোৱা হ'ব, ইকনমিৰ চেঞ্জ হ'ব, ছ'চাইটিৰ চেঞ্জ হ'ব। এজ এ হোল বিভিন্ন ক্ষেত্ৰৰ পৰা আহি বিভিন্ন ব্যক্তিয়ে বিভিন্ন ধৰণে কলেজত আহি বা ইউনিভাৰ্চিটিত আহি বা উচ্চ শিক্ষাৰ শিক্ষানুষ্ঠানত আহি নিজৰ যিটো এক্সপাৰ্টাইজ সেইটো তেওঁলোকে তাত দিব পাৰিব, যাৰ দ্বাৰা সকলোৰে বেনিফিট হ'ব। নহ'লে কি হয়, আমাৰ বেছিভাগৰে যিটো চিলেবাছত আছে সেইখিনি পঢ়ি পাছ কৰে, তাৰপিছত আৰু কোনো ধৰণৰ স্কিল নাই, একো লাভ নহয়। The NEP also recommends integrating vocational education with general education and strengthening industry-academia collaborations in HEI. গতিকে ইয়াৰ দ্বাৰা মানে ইণ্ডাষ্ট্ৰী আৰু আমাৰ শিক্ষাৰ যিটো জগত, এই শিক্ষা জগত আৰু ইণ্ডাষ্ট্ৰীক মিক্স কৰিব বিচাৰিছে। কিয় কৰিছে? কাৰণ যদি আমি আমেৰিকাৰ কথা কওঁ, তাত গভমেণ্ট ফাণ্ডিং একেবাৰে নগণ্য। বোলে PhD কৰিছে, তাৰ কাৰণে পইচা দিয়া বা তাৰ কাৰণে আৰ্থিকভাৱে সহায় কৰা, সেইবোৰ একেবাৰে নগণ্য US গভমেণ্টৰ দ্বাৰা। সেইবোৰ মেক্সিমাম 99.99% সেইবোৰ আহে ফ্ৰম দ্য প্ৰাইভেট ছেক্টৰ। কোনে দিব? গুগলে দিব। কোনে দিব? মাইক্ৰ'ছফ্টে দিব। কোনে দিব? বোলে ফেচবুকে দিব। বোলে এইটো ওপৰত PhD কৰা, PhD কৰি তুমি এইটো প্ৰব্লেম ছল্ভ কৰিবলৈ চেষ্টা কৰা, আমি তোমাক ফাণ্ডিং দিম, আমি তোমাক পইচা দিম, আমি তোমাক সহায় কৰিম, ইমান পইচা দিম, ইমান সুবিধা দিম। গতিকে প্ৰতিটো ক্ষেত্ৰতেই প্ৰতিটো প্ৰব্লেম যিটো আমাৰ মানৱ সমাজে যুঁজি আছে সেইবোৰ ছল্ভ কৰিবলৈ তেওঁলোকে ফাণ্ডিং প্ৰদান কৰে, যিটো ভাৰতবৰ্ষত নাই। ভাৰতবৰ্ষত JRF দিয়ে গভমেণ্টে, সেইটো ভাল ৰিচাৰ্চ হয়নে নহয় সেইটো ডাউট আছে। কি ফলপ্ৰসূ হয়, কি প্ৰেক্টিকেলিটি হয়, সেইটো আমি সকলোৱে জানো ভালকৈ। সেইটো যাতে হেক কৰি দিব পাৰি, তাৰ কাৰণে এতিয়া এই হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনৰ লগত ইণ্ডাষ্ট্ৰী কলাবৰেশ্যনটো কৰিবলৈ চেষ্টা কৰা হৈছে, যাতে সকলোৰে জয় জয়ময় হয়। অ'কে, ইয়াত কৈছে ফৰ স্কিলিং অফ ইউথ এট দ্য অপটিমাম লেভেল, লাৰ্ণাৰ্ছ আৰ ৰিকুৱাৰ্ড টু থিংক লাইক এমপ্লয়াৰ্ছ এণ্ড এমপ্লয়াৰ্ছ আৰ টু থিংক লাইক লাৰ্ণাৰ্ছ। গতিকে ইয়াত এইটো কথা জোৰ দিয়া হৈছে যে আমাৰ যিসকল ছাত্ৰ ছাত্ৰী বিভিন্ন কলেজ বিশ্ববিদ্যালয়ত পঢ়ি আছে, তেওঁলোকৰ মাইণ্ডছেটটো যাতে এমপ্লয়াৰ দৰে হয়। তেওঁলোকৰ মালিকী স্বত্ব যিটো মাইণ্ডছেট সেইটো যাতে আহে। নহ'লে বহুতৰ আৰু চাকৰি এটা পালেই হ'ব, যেন তেন জীয়াই থাকিম আৰু খাই থাকিম, সেইটো যিটো মাইণ্ডছেট সেইটো যদি চেঞ্জ হয়, নতুন বস্তু এটা সৃষ্টি কৰা, গোটেই মানৱ জাতিক কিবা এটা সহায় কৰিব পাৰা, তেনেকুৱা লাগিলে চাইণ্টিফিক চেঞ্জ হওক, বিজনেছ চেঞ্জ হওক, যিকোনো চেঞ্জ হ'ব পাৰে। Towards this, the UGC has taken a new initiative to bring the industry and other professional expertise into the academic institutions through a new category of position called Professor of Practice. আৰু সেইবাবে Professor of Practice বুলিয়েই নতুন এটা স্কিম অনা হৈছে, যাৰ বাবদ প্ৰেক্টিকেল বস্তুটো, প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চটো ক্লাছৰুমত সোমাই পৰিব। অ'কে, আৰু এলিজিবিলিটি কি লাগে, অৰ্হতা কি লাগিব, কোনে কোনে
প্ৰফেচৰ অফ প্ৰেক্টিছ হ'ব পাৰিব যিকোনো ব্যক্তি যি এক্সপাৰ্ট হয় যিকোনো প্ৰফেশ্যনৰ এক্সপাৰ্ট হ'ব পাৰে হয়তো তেওঁ প্ৰাইভেটকৈও থাকিব পাৰে ছেল্ফ এমপ্লয়ড হ'ব পাৰে যিকোনো স্থানত তেওঁ হয়তো থাকিব পাৰে ইঞ্জিনিয়াৰিং ক্ষেত্ৰত ছায়েন্স টেকন'লজি এণ্টাৰপ্ৰিনাৰশ্বিপ কমাৰ্চ ছ'চিয়েল ছায়েন্স মিডিয়া লিটাৰেচাৰ বহুত ভাল সাহিত্য লিখে সাহিত্য সৃষ্টি কৰে ফাইন আৰ্টছ চিভিল ছাৰ্ভিচ আৰ্ম ফ'ৰ্চেছ লিগেল প্ৰফেশ্যন কমিউনিটি ডেভেলপমেণ্টৰ মানুহ পঞ্চায়ত ৰাজৰ ৰুৰেল ডেভেলপমেণ্ট ৱাটাৰ ছেট ডেভেলপমেণ্ট ৱাটাৰ হাৰ্ভেষ্টিং ইভেন কৃষক অৰ্গেনিক ফাৰ্মিং স্মল গ্ৰীণ এনাৰ্জি ছিষ্টেম মিউনিচিপেল প্লেনিং লগত জড়িত কমিউনিটি পাৰ্টিচিপেশ্যন জেণ্ডাৰ বাজেটিং প্লেনিং ইনক্লুচিভ ডেভেলপমেণ্ট অফ ট্ৰাইবেলছ আৰু পাব্লিক এডমিনিষ্ট্ৰেশ্যন এমং আদাৰ্ছ যিকোনো ব্যক্তি হ'ব পাৰে যেনে আমাৰ যাদৱ পায়েং ডাঙৰীয়া তেওঁ হয়তো মানে 1 বছৰ 4 বছৰৰ বাবে প্ৰফেচৰ অফ প্ৰেক্টিছ হ'ব পাৰে তেওঁৰ যিটো মানে আৰ্ট স্কিল সেইটো তেওঁ মানে ষ্টুডেণ্টৰ মাজত মানে ভৰাব পাৰে বা সেইটো তেওঁ বিয়পাব পাৰে আৰু তেওঁক সেইটো যদি কৰা হয় তেতিয়া মানে গ্ৰাউণ্ড লেভেলত চেঞ্জ অহাৰ চান্স আছে নহ'লে তেওঁৰ বিষয়ে তেওঁ এনেকুৱা হয় এইটো কৰিলে সেইটো যদি অকল পঢ়ি থৈ দিয়ে সেইটো কোনো কামত নাহিব কাৰো লাভ নহ'ব আৰু those who have proven expertise in their specific profession of role with at least 15 years of service/experience, preferably at a senior level, will be eligible for professor of practice. আৰু কোনোবাই যদি নিজৰ প্ৰফেশ্যনত কাম কৰি আছে আৰু 15 বছৰৰ ছাৰ্ভিচ তেওঁলোকে দিলে ছিনিয়ৰ লেভেলত আৰু তেওঁলোকো মানে ইয়াৰ বাবে এলিজিবল হ'ব নম্বৰ 1টো হৈছে যিকোনো এক্সপাৰ্ট তেওঁ লাগিলে পঢ়া শুনা থাকক নাথাকক একাডেমিক কোৱালিফিকেশ্যন থকাটো জৰুৰী নহয় আৰু ছেকেণ্ডটো হৈছে যাৰ কোৱালিফিকেশ্যন আছে আৰু তেওঁ 15 বছৰ এক্সপিৰিয়েঞ্চ আছে তেওঁ মানে পাৰিব বুজি পালে একদম চিম্পল আৰু এটা মই উদাহৰণ দিছোঁ লেটছ চে এজন কৃষক যি মানে নিজৰ অভিনৱ এটা টেকনিকেৰে কৃষি তেওঁ মানে কৰিছে যাৰ বাবদ মানে গোটেই গাঁও চেঞ্জ হৈছে গোটেই অৰ্থনীতিত ইম্পেক্ট পেলাইছে গতিকে তেনে ব্যক্তিক মাতি আনি প্ৰফেচৰ অফ প্ৰেক্টিছ যদি কৰোৱা হয় তেতিয়াহ'লে ভাবক কাৰ কিমান লাভ হ'ব গতিকে সেই তেনেধৰণৰ কথা এ ফৰ্মেল একাডেমিক কোৱালিফিকেশ্যন ইজ নট কনচিডাৰ্ড গতিকে আনুষ্ঠানিক শিক্ষা নাথাকিলেও হ'ব ফৰ এছেঞ্চিয়েল ফৰ দিছ পজিশ্যন ইফ দে হেভ এক্সেম্পলেৰী প্ৰফেশ্যনেল প্ৰেক্টিছ ইন লিউ কিন্তু তেওঁলোকৰ এনেধৰণৰ মানে সেই এক্সপাৰ্টাইজটো থাকিব লাগিব দিছ এক্সপাৰ্ট উইল অলছ' বি এক্সেম্পটেড ফ্ৰম দ্য ৰিকুৱাৰমেণ্ট অফ পাব্লিকেশ্যনছ এণ্ড আদাৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া ষ্টিপুলেটেড ফৰ দ্য ৰিক্ৰুটমেণ্ট অফ ফেকাল্টি মেম্বাৰ্ছ এট দ্য প্ৰফেচাৰ লেভেল আৰু বোলে ৰিচাৰ্চ পাব্লিকেশ্যন কৰিছেনে নাই এইটো সেইটো এইবোৰ একো দৰকাৰ নাই However, they should possess the skills to carry out the duties and responsibilities specified in the following section. কিন্তু তেওঁলোকে যিটো দায়িত্ব দিয়া থাকে সেই দায়িত্বটো যাতে কৰিব পাৰে Next, the number of professors of practice in a HEI at any point in time should not exceed 10% of the sanctioned posts in a HEI. তাৰ মানে ইয়াত কৈছে যে HEI বোলে কোনোবা এটা কলেজ বা কোনোবা এটা ইউনিভাৰ্চিটি বা হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন তাত মানে 10% পষ্টহে প্ৰফেচাৰ অফ প্ৰেক্টিছৰ বাবে প্ৰযোজ্য হ'ব বাকীখিনি নহ'ব আৰু তেওঁলোকৰ কি দায়িত্ব থাকিব তেওঁলোকৰ মানে ডিউটিজ আৰু ৰেছপনচিবিলিটি বোলে চিলেবাছ বনোৱা কাৰিকুলাম চেঞ্জ কৰা কোৰ্চ বনোৱা নতুন ধৰণে লেকচাৰ দিয়া পলিচি অনা এণ্টাৰপ্ৰিনাৰশ্বিপ প্ৰজেক্ট অনা আৰু মেণ্টৰশ্বিপ প্ৰগ্ৰাম অনা ইণ্ডাষ্ট্ৰি আৰু একাডেমিয়া কলাবৰেশ্যন কৰা আৰু জইণ্ট এটা কাম কৰা ৱৰ্কশ্বপ পতা ছেমিনাৰ কৰা স্পেচিয়েল লেকচাৰ কৰা ট্ৰেইনিং প্ৰগ্ৰেম কৰা ৰিচাৰ্চ প্ৰজেক্ট মানে দুটাই মিক্স কৰি অনা এইবোৰ মানে তেওঁলোকে কামবোৰ কৰিব The engagement of professor of practice will be for a fixed term আৰু professor of
প্ৰেক্টিছটো মানে এটা ফিক্স টাইমৰ কাৰণে থাকিব গোটেই জীৱনটোৰ কাৰণে নাথাকে দ্য এংগেজমেণ্ট অফ প্ৰফেচৰ প্ৰেক্টিছ উইল বি এক্সক্লুচিভ অফ দ্য চেংচন পষ্ট অফ এ ইউনিভাৰ্চিটি/কলেজ ইট উইল নট এফেক্ট দ্য নাম্বাৰ অফ চেংচন পষ্ট এণ্ড দ্য ৰিক্ৰুটমেণ্ট অফ ৰেগুলাৰ ফেকাল্টি মেম্বাৰ্ছ গতিকে কলেজতো পাৰিব ইউনিভাৰ্চিটিটো পাৰিব যিটো অলৰেডি চেংচন পষ্ট আছে তাৰ লগত এইটো কোনো কেছ নাই চেংচন পষ্টে থাকিব সেইটো ইমান ভয় খাবলৈ নাই প্ৰফেচৰ অফ প্ৰেক্টিছ ইজ নট অ'পেন ফৰ দ'জ ইন টিচিং প্ৰফেশ্যন ছাৰ্ভিং অৰ ৰিটায়াৰ্ড যিসকল অলৰেডি টিচিং প্ৰফেশ্যনতে আছে বহুত বছৰ চাকৰি কৰিলে টিচিং ছাৰ্ভিচ কৰিলে তাৰপিছতে ৰিটায়াৰমেণ্ট হ'ল তেওঁলোকৰ কাৰণে নহয় এইটো বুজি পালে অ'কে আৰু এইটো কোনে কোনে ফাণ্ডিং কৰি প্ৰফেচৰ অফ প্ৰেক্টিছ আনিব পাৰিব প্ৰফেচৰ অফ প্ৰেক্টিছ ফাণ্ডেড বাই ইণ্ডাষ্ট্ৰিজ হয়তো ইণ্ডাষ্ট্ৰিয়ে কৰিব পাৰে নহ'লে হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনে নিজেই কৰিব কলেজে নিজেই তেওঁলোকৰ যিটো ফাণ্ড আছে সেই ফাণ্ডৰ পৰা তেওঁলোকক পইচা দিব আৰু প্ৰফেচৰ অফ প্ৰেক্টিছ অন অনাৰী বেচিছ নহ'লে কিছুমানে হয়তো ৰিকুৱেষ্ট কৰিলে আহক অলপ সহায় কৰি দিয়ক তেনে ক্ষেত্ৰত হয়তো বিনা বেতনে তেওঁ আহি ছাৰ্ভ কৰিব পাৰে আৰু এইটো কৰাৰ কি লাভ হ'ব সেইটোতো আপোনালোকে বহুত ভালকৈ জানে মইনো কি কম ৰেমুনাৰেশ্যন পাৰ্ট টাইম ফুল টাইম এংগেজমেণ্ট হ'ব পাৰে কিবা এটা ফিক্স পইচা দিব আৰু দুটা ইনষ্টিটিউশ্যন আৰু এক্সপাৰ্ট সিহঁতে কথা পাতি যোনটো আৰু ভাল হ'ব বুলি ভাবিব সিমানটো পইচা পাব Experts fulfilling the eligibility criteria for the professor of practice may like to share their expertise with students and come forward to teach on honorary basis. Such experts may be engaged on honorary basis as professor of practice and their service may be utilized for the benefit of the students. The HEIs may decide on the amount of honorarium to be paid to the professor of practice in this category from their own resources. গতিকে honorary এনেই বাৰু বিনা বেতন হয় কিন্তু তাৰ পিছতো যদি তেওঁলোকে ইচ্ছা কৰে তেতিয়াহ'লে আৰু পইচা দিব পাৰে কিবা এটা যদি এমাউণ্ট যদি দিব বিচাৰিছে তেতিয়াহ'লে তেওঁলোকে সেইটো দিব পাৰিব আৰু যদি আমি কেনেকৈ চিলেক্ট হ'ব তাৰ বিষয়ে যদি কথা পাতোঁ দ্য ভাইচ চেঞ্চেলৰ/ডাইৰেক্টৰ্ছ মে ইনভাইট নমিনেশ্যনছ ফ্ৰম এমিনেণ্ট এক্সপাৰ্টছ ফৰ প্ৰফেচৰ অফ প্ৰেক্টিছ পজিশ্যনছ হয়তো কলেজৰ বা ইউনিভাৰ্চিটিৰ বা হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনৰ ভাইচ চেঞ্চেলৰ নহ'লে ডাইৰেক্টৰে তেওঁলোকে নমিনেশ্যন ইনভাইট কৰিব যে যদি কোনোবা ইচ্ছুক যদি কোনোবা তেনেকুৱা এক্সপাৰ্ট হয় তেতিয়াহ'লে আহক নেক্সট দ্য এক্সপাৰ্টছ উইলিং টু ছাৰ্ভ মে অলছ' বি নমিনেটেড অৰ দে can send their nomination to the vice chancellor/director with a detailed biodata and a brief write-up about their potential contribution to the HEI আৰু নহ'লে আপুনি নিজেও পাৰিব আপুনি নিজেই এক্সপাৰ্ট যদি আপুনি নিজে এক্সপাৰ্ট আৰু আপুনি সেইটো হয়তো ইউনিভাৰ্চিটিয়ে নাজানিব পাৰে আপুনি নিজাভাৱে উইলিংলি আগবাঢ়ি আহি ভলেণ্টাৰীলি কাম কৰিব বিচাৰিছে তেতিয়া আপুনি আপোনাৰ নমিনেশ্যনটো ভাইচ চেঞ্চেলৰ বা ডাইৰেক্টৰক সকলো বায়'ডাটা আৰু আপোনাৰ বিষয়ে অলপ লিখি আপুনি কেনেকৈ সহায় কৰিব কি কণ্ট্ৰিবিউশ্যন কৰিব সেইটো লিখি মেলি পঠিয়াব লাগিব তাৰ বাহিৰে such nominations will be considered by a selection committee consisting of 2 senior professors from the HEI and 1 eminent external member based on the recommendations of this committee the academic council and the executive council or statutory bodies of the HEI will decide on the engagement তাৰ পিছত যেতিয়া এই নমিনেশ্যনটো দিয়া হ'ব দুজন ছিনিয়ৰ প্ৰফেচৰ সেই শিক্ষানুষ্ঠানৰ আৰু এজন এমিনেণ্ট এক্সটাৰ্নেল মেম্বাৰ তেওঁলোকে মিলি এটা যিটো কমিটি থাকিব তাত সেইবোৰ কথা পাতিব একাডেমিক কাউন্সিল হওক এক্সিকিউটিভ কাউন্সিল হওক বা ষ্টেটুটৰী বডি হওক তাৰপিছত ডিছকাছ কৰি ফাইনেল ডিচিশ্যন ল'ব টেনিয়ৰটো দ্য এংগেজমেণ্ট মে বি ইনিচিয়েলি ফৰ আপ টু 1 year আৰম্ভণিত এবছৰৰ কাৰণে হ'ব এট দ্য এণ্ড অফ দ্য ইনিচিয়েল এংগেজমেণ্ট অৰ দ্য ছাবচিকুৱেণ্ট extension the HEI will make an assessment and take the decision about extension তাৰ পিছত এবছৰৰ পিছত বোলে নাই আৰু তেওঁৰ আমি বহুতখিনি শিকিব পাৰোঁ তেওঁৰ সহায় লাগিব তেতিয়া হেতু পুনৰ বঢ়াব পাৰিব কিমান পাৰিব the HEI will devise its own assessment procedure for extension based on the contribution and requirement of the experts engaged as professors of practice হেতু তেওঁলোকে নিজাভাৱে assessment কৰি হেতু থিৰাং কৰিব the maximum duration of service of professor of practice at a given institution should not exceed 3 years and is extendable by 1 year in exceptional cases and the total service should not exceed
4 years under any circumstances maximum আপোনাৰ 3 হয় আৰু বোলে 3 বছৰ ছাৰ্ভিচ দিয়া পিছতো তেওঁৰ বহুতখিনি বস্তু থাকি গ'ল তেতিয়া এক্সেপশ্যনেল কেছত এবছৰ দিয়া যাব টোটেল 4 বছৰতকৈ বেছি হ'ব নহ'ব এয়া হৈছে প্ৰফেচাৰ অফ প্ৰেক্টিছ আশা কৰোঁ আপোনালোকে বুজি পালে